নমস্কার বন্ধু বান্ধবসকল, আজি মই দশম শ্রেণীর ছাত্র ছাত্রীসকলের আজির ভিডিওটি মই লৈ আহিছো। দশম শ্রেণীর আসামিজ কিতাপর ইন্টারনেটের তিতা মিঠা এই চ্যাপ্টারটির সকলো ধরনের কুয়েশন আনসার আজির ভিডিওত আলোচনা করিম। তোমালোকে ভিডিওটি সম্পূর্ণ স্কিপ নকরকে চা। তোমালোকে জানানে নাই, এইচ এস ফাইনাল এক্সাম ফেব্রুয়ারি মাহর ষোলো তারিখে প্রথমটো পরীক্ষা হব। 2024 সনের এইচ এস ফাইনালের রুটিন ওলাইছে, তোমালোকে রুটিনটো চাই লব পারা। তোমালোকর ফাইনাল এক্সামটো তিনি মাস পিছতে তোমালোকর ফাইনাল এক্সাম হব, যেহেতু তোমালোকে এতিয়াই পড়িবলৈ স্টার্ট করিব লাগিব। তোমালোকে অযথা সময়বোৰ নষ্ট নকৰি এতিয়া তোমালোকে পড়িবলৈ মনোযোগ দিয়া। তোমালোকে যদি ভাল এটা পার্সেন্ট আনিব খোজা, তেনেহলে এই তিন মাহতে তোমালোকে ভাল এটা পার্সেন্ট আনিব পাৰিবা। তোমালোকে প্রত্যেক দিনা বারোৰ পৰা তেৰ ঘণ্টা সময় তোমালোকে পড়িব লাগিব। যেহেতু তোমালোকৰ এতিয়া সময় নাই, মাত্র তিন মাহ সময় আছে। ফেব্রুয়ারি মাহের ষোলো ফেব্রুয়ারি তারিখে তোমালোকর প্রথমটো ইংরাজী পরীক্ষা হব। তোমালোকে এতিয়া পড়িবলৈ অলপ মনোযোগ দিয়া। আৰু আজির ভিডিওটো তোমালোকৰ ইন্টারনেটৰ তিতা মিঠা এই চ্যাপ্টাৰৰ যিমানবোৰ ইম্পৰ্টেণ্ট কুৱেশ্যন আছে আলোচনা কৰিম। ইয়াৰ আগতে জানি লোৱা যে ইন্টারনেটৰ তিতা মিঠা এই চ্যাপ্টাৰটোৰ পৰা 4 মাৰ্কৰ এটা কুৱেশ্যন আহি থাকে আৰু 1 মাৰ্কৰ দুটামান কুৱেশ্যন আহে। 4 মাৰ্কৰ কাৰণে এই কুৱেশ্যনটো খুবেই ইম্পৰ্টেণ্ট, যে ইন্টাৰনেটৰ মিঠা সুবিধাৰ লগতে তিতা অসুবিধাও আছে। কথাষাৰ বক্তা কোন, ইন্টাৰনেটৰ সুবিধা আৰু অসুবিধাৰ বিষয়ে পাঠটোত আদালত লিখা। এই কুৱেশ্যনটো প্ৰায়ে আহি থাকে আৰু এই কুৱেশ্যনটো তোমালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ। আৰু এই কুৱেশ্যনটো আহিলে 4 মাৰ্কৰ কাৰণে বা 3 মাৰ্কৰ কাৰণে এই কুৱেশ্যনটো দিয়ে। তোমালোকে 4 মাৰ্কৰ কাৰণে দুটা পেজ লিখিব লাগিব ফাইনেলত। তোমালোকে এই চেপ্টাৰৰ পৰা 10ৰ পৰা 12টামান শ্বৰ্ট কুৱেশ্যন পঢ়িলেই তোমালোকৰ কমেণ্ট পৰিব। যিহেতু এই চেপ্টাৰৰ ইমান শ্বৰ্ট কুৱেশ্যন নাই, যিকেইটা আজিৰ ভিডিঅ'ত তোমালোকক দিম এইকেইটা ইম্পৰ্টেণ্ট হয়। চোৱা, ইণ্টাৰনেটৰ তিতা মিঠা নামৰ গল্পটিৰ লিখকগৰাকীৰ নাম কি? ইণ্টাৰনেটৰ তিতা মিঠা নামৰ গল্পটিৰ লিখকগৰাকীৰ নাম হৈছে ডক্টৰ প্ৰণয়দি দত্ত। তেখেতৰ গুৱাহাটী বিশ্ববিদ্যালয় ইলেক্ট্ৰনিক এণ্ড কমিউনিকেশ্যন টেকন'লজি বিভাগৰ মুৰব্বী অধ্যাপিকা। পিছৰ কুৱেশ্যনটো হ'ল, দেউতাকে কুবলি কিয় কম্পিউটাৰ উপহাৰ দিছিল? ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, তোমালোকে চাই ল'ব পাৰা। বা এই কুৱেশ্যনটো 2 মাৰ্কৰো হ'ব পাৰে। কুবলিৰ জ্ঞানৰ পৰিধি যাতে অসীমলৈ বিস্তাৰিত হয় সেই আশা লৈ দেউতাকে তাইক ইণ্টাৰনেট সংযুক্ত কম্পিউটাৰ উপহাৰ দিছিল। ইণ্টাৰনেট কি? এইটো 1 মাৰ্কৰ বা 2 মাৰ্কৰ কুৱেশ্যন হয়। চ' ইণ্টাৰনেট বা নেট হৈছে কম্পিউটাৰৰ নেটৱৰ্কৰ বিশ্বব্যাপী এক ব্যৱস্থা। ইণ্টাৰনেটৰ সুবিধা পৰ্যাপ্ত হ'লে যোগাযোগৰ আহিলা নিজৰ কম্পিউটাৰৰ সংযোগ কৰা আৱশ্যক। ইণ্টাৰনেটৰ পুলিলে কি বুজা চমুকৈ লিখা। ইণ্টাৰনেট কানেকশ্যন অফ নেটৱৰ্ক, ইয়াৰ পৰাই ইণ্টাৰনেট শব্দৰ সৃষ্টি হৈছে। এই কম্পিউটাৰ নেটৱৰ্কৰ এটা নেটৱৰ্ক এখন নেট বৰ্ডত যদিহে হাজাৰ হাজাৰ কম্পিউটাৰ থাকে তেন্তে এনে হাজাৰ হাজাৰ বিভিন্ন প্ৰকাৰ আৰু আকাৰৰ নেটৱৰ্কৰ সমষ্টিয়েই হৈছে ইণ্টাৰনেট। পিছৰ কুৱেশ্যনটো হ'ল, কুবলিয়ে প্ৰথমে কলৈ এই মেইল কৰিছিল? এই কুৱেশ্যনটো হ'ল, কুবলিয়ে প্ৰথমতে কালৈ ইমেইল পঠাইছিল? চোৱা, মস্কোত থকা কুবলিৰ অন্তৰ্গত বান্ধৱী শ্বেৰনলৈ তাই প্ৰথম ইমেইল পঠাইছিল। যিটো হ'ল, পূজাৰ বন্ধত কুবলিয়ে কলেজ যোৱাৰ সিদ্ধান্ত লৈছিল। পূজাৰ বন্ধত কুবলিয়ে মাক দেউতাকে দক্ষিণ ভাৰতৰ পিনে ফুৰিবলৈ যাবলৈ সিদ্ধান্ত লৈছিল। কুবলিৰ বায়েকৰ নাম কি? কুবলিৰ বায়েকৰ নাম নিয়ৰ ভাইৰাছ কি? এইটো 2 মাৰ্কৰ কুৱেশ্যন, 2 মাৰ্কৰ আহিব পাৰে। কম্পিউটাৰ ব্যৱহাৰকাৰীজনৰ অজ্ঞাত কম্পিউটাৰটোত থকা সুস্থ প্ৰগ্ৰেম বা ফাইলৰ লগত সংযুক্ত কৰি সেইবোৰৰ বিকল কৰা প্ৰগ্ৰেমটোৱেই হৈছে ভাইৰাছ।
কেতিয়াবা বিভিন্ন ঠাইৰ পৰা বাৰ্তা নজনাকৈ নিজৰ কম্পিউটাৰত চাওঁতে বা বিভিন্ন আহিলা যেনে চি ডি পেনড্ৰাইভ আদিৰ দ্বাৰা কম্পিউটাৰৰ ভাইৰাছ প্ৰৱেশ কৰে। এই ভাইৰাছে কেতিয়াবা কম্পিউটাৰ বিকল কৰি দিয়ে। ভাইৰাছৰ সম্পূৰ্ণ ৰূপ কি? ভাইৰাছৰ সম্পূৰ্ণ ৰূপ হৈছে ভাইটেল ইনফৰ্মেশ্যন ৰিচাৰ্চ আণ্ডাৰ চাইজ। এইটো এই কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয়। ভাইৰাছৰ সম্পূৰ্ণ ৰূপটো কি? তোমালোকে ইমান পঢ়িব নালাগে। মই যিকেইটা কুৱেশ্যন শ্বৰ্ট কুৱেশ্যন দি আছোঁ ইয়াৰ পৰা তোমালোকৰ কমন পৰিব। চ' ডাব্লিউ ডাব্লিউ বা ব্যৱ কি? পৃথিৱীৰ হিজৰিত হৈ থকা লাখ লাখ কম্পিউটাৰৰ মজুত থকা পৰস্পৰ সংলগ্ন তথ্য পাতিসমূহৰ ভাণ্ডাৰে হৈছে ব্যৱ। ডাব্লিউ ডাব্লিউ পূৰ্ণ ৰূপ হ'ল ৱৰ্ল্ড ৱাইড ৱেব। ই বিশ্বব্যাপী থকা বিভিন্ন তথ্যৰ বৰাল হিচাপে স্বীকৃত। জেনেভাত অৱস্থিত পৃথিৱীৰ বিখ্যাত গৱেষণা প্ৰতিষ্ঠান ইউৰোপিয়ান অৰ্গেনাইজেশ্যন অৱ নেশ্যনেল ৰিচাৰ্চ নামৰ প্ৰতিষ্ঠানটোৱে ডাব্লিউ ডাব্লিউ ধাৰণা বিস্তাৰ কৰে। আৰু এটা শ্বৰ্ট কুৱেশ্যন চোৱা। ইণ্টাৰনেটৰ সঘনাই ব্যৱহাৰ হৈ থকা কেইবাটামান শব্দ উল্লেখ কৰা। এই শ্বৰ্ট কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয়, তোমালোকৰ আহিব পাৰে। ইণ্টাৰনেটত সঘনাই ব্যৱহাৰ হৈ থকা কেইটামান শব্দ হৈছে ৱেবছাইট, ৱেব পেজ, ৱেবছাইট, হোম পেজ, ব্ৰাউজাৰ আদি। এইকেইটা তোমালোকে পৰীক্ষাত লিখি দিবা, তোমালোকে 2 মাৰ্ক পাই যাবা। এতিয়া আহা আমি বৰ্ড কুৱেশ্যনবোৰ চাওঁ। চোৱা, বৰ্ড কুৱেশ্যনৰ পৰা ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল, আগতে মই কৈছোঁ ইণ্টাৰনেটৰ মিঠা সুবিধাৰ লগতে তিতা অসুবিধা আছে। কথাষাৰ বক্তা কোন? ইণ্টাৰনেটৰ সুবিধা আৰু অসুবিধাৰ বিষয়ে পাঠটোৰ আধাৰত লিখা। এই কুৱেশ্যনটো খুবেই ইম্পৰ্টেণ্ট আৰু তোমালোকে ইমান বৰ্ড কুৱেশ্যন পঢ়িব নালাগে। তোমালোকে 5-6টামান বৰ্ড কুৱেশ্যন পঢ়িলেই কমন পঢ়ি যাব। চোৱা, এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই পৰীক্ষাত বহিবা। কুৱেশ্যনটো তোমালোকে বহীত লিখি লোৱা। ওপৰৰখিনি হ'ল সুবিধা, তলৰখিনি হ'ল অসুবিধা। অসুবিধাখিনি চোৱা, তোমালোকে সুবিধা লিখিবা আৰু অসুবিধা লিখিবা। তোমালোকে যদি সময় মেনেজ কৰিব নোৱাৰা তেনেহ'লে তোমালোকে টপিক হিচাপত লিখি দিবা। তোমালোকে 4টামান সুবিধা, 4টামান অসুবিধা এনেকৈ দিলেও তোমালোকে নম্বৰটো পাই যাবা। তোমালোকে যদি সময় মেনেজ কৰিব নোৱাৰা তেনেহ'লে তোমালোকে শ্বৰ্টলি ইম্পৰ্টেণ্ট যিবোৰ অসুবিধা আছে এই অসুবিধাবোৰ টপিক হিচাপত লিখি দিবা, তোমালোকে সম্পূৰ্ণ নম্বৰটো পাই যাবা। যদি সময় পোৱা তেনেহ'লে তোমালোকে গোটেইখিনি লিখিব পাৰিবা। ইয়াৰ পিছৰ কুৱেশ্যনটো হ'ল, বৰ্ড কুৱেশ্যন হ'ল, কুবুলীয়ে ইমেইলৰ জৰিয়তে বান্ধৱীসকলৰ পৰা কি নতুন অভিজ্ঞতা আহৰণ কৰিছিল? চোৱা, এই কুৱেশ্যনটো তোমালোকে ইম্পৰ্টেণ্ট হয়, তোমালোকে বহীত লিখি লোৱা। পিছৰ কুৱেশ্যনটো হ'ল, ভাইৰাছে কম্পিউটাৰ এটাৰ কেনেদৰে বিজুতি ঘটাব পাৰে? ইয়াৰ এইখিনি। চ' আজিৰ ভিডিঅ'টো ইয়ালৈকে সমাপ্ত কৰিছোঁ। পৰৱৰ্তী কোনটো চেপ্টাৰৰ ভিডিঅ' লাগে তোমালোকৰ, এনেধৰণৰ কুৱেশ্যন আছে লাগে, তোমালোকে কমেণ্টত জনাবা। আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা হ'ল যদি ভাল লাগি থাকে তেনেহ'লে এই ভিডিঅ'টি তোমালোকৰ বন্ধু বান্ধৱীৰ শ্বেয়াৰ কৰি দিয়া আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। মোৰ এনেধৰণৰ ভিডিঅ'বোৰ মই প্ৰত্যেক দিনা আপলোড দি থাকিম। তোমালোকে এনেধৰণৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাবৰ কাৰণে এতিয়াই ছাবস্ক্ৰাইব কৰা। আৰু আগন্ত ভিডিঅ'লৈ তোমালোকক ধন্যবাদ জনালোঁ।